চাই। 3,000 মান টকা দি থৈ যাবাচোন, সেইদিনাখন কাপোৰ বেপাৰী এটা আহিছিলে, গ'লগে নহয়, হাতত পইচাও নাছিলে। আজি যদি আহে ৰাখিব পাৰিম তেতিয়া, এইবাৰ গৰম কাপোৰ কিনাই নাই নহয়। অ হ'ব দে ল'বা, গডৰেজৰ পৰা লৈ ল'লে হ'ল, মই এতিয়া পকেটৰ পৰা দি থৈ নাযাওঁ, মই আকৌ বেংকত যাব লাগিব নহয়, ইয়াৰ পৰা পইচা তোমাক দিব নোৱাৰো, গডৰেজৰ পৰাই লৈ ল'বা। জেকেট লাগিছিলে বাৰু মোৰ এটা, হ'বচোন বাৰু, যদি বেপাৰী আহে চাই ল'বা, তোমাৰ যদি পচন্দ লাগে বস্তুটো ভাল হ'লে তেতিয়া ৰাখি দিবা মোৰ কাৰণে এটা। লিলি সেইবোৰ মোৰ কাম নহয় নহয়, মিৰিদাৰ কামহে, মিৰিদাই সিহঁত দুটাকে বজাৰলৈ লৈ গৈ গোটেই ডাঙৰ গছে সৰু গছে টুপিয়ে কিবা কিবি ঢেৰ কিনি আনিছে, তাকো কিনি আনিছে মানে মোক ফোন মাৰিছে, বস্তুবিলাক বোলো নিব নোৱাৰো, গাড়ীখন লৈ যাব কৈছে, মই আকৌ গাড়ীখন লৈ সিহঁতক আনিব গৈছোঁ। হ'ব দিয়া, একো নাই, বছৰত এবাৰ খ্ৰীষ্টমাছ ফূৰ্তি কৰিম বুলি বিচাৰিছে আৰু, হ'ব দিয়া কৰকচোন ফূৰ্তি। এতিয়া মই কথা পাতি থাকিলে দেৰি হ'ব বুজিছা, বেংকতো যাবলৈ আছে লিলি, মই যাওঁ তেনেহ'লে, মিৰিদা খাই লৈ অকণমান পিছত যাব বোলে। হ'ব দিয়া, ঠিক আছে। আজি কম কাপোৰ বিক্ৰী কৰিবলৈ বেপাৰীটো আহিবও পাৰে, ঠিক নাই, দুণ্ডালিম বুলি কৈ থওঁ দে, যদি দেখে তেনেহ'লে মোক মাতি দিবলৈ। একো নহয় ব'লা, এনেও মায়ে গৰম কাপোৰৰ বেপাৰী দেখিলে মাতি দিবই কৈছে, আমি খেলি থাকিম আকৌ তাতে, যদি গৰম কাপোৰৰ বেপাৰী দেখো তেতিয়াহ'লে মাক মাতি দিম। সেইটোও হয় বাৰু, ব'লা ব'লা তাতে খেলো। নতুন ৰূপত নহয় লিলি, মই যে কৈছোঁ নাইট চুটযোৰ অৰ্ডাৰ দিছিলোঁ, আহিলে যে পিন্ধি চাইছোঁ আৰু কেনেকুৱা লাগে, কাপোৰটো ভালেই লাগিছে, পিন্ধিও আৰাম লাগিছে। মই আপোনাক আগতেই কৈছোঁ, আপুনিহে নিপিন্ধে, পিন্ধোতেচোন ভালেই লাগিছে আপোনাৰ, এই আনিছোঁ যেতিয়া পিন্ধিমেই ৰ, মোৰো পিন্ধি বৰ ভাল লাগিছে, আৰু দুযোৰমান আনিব লাগিব। হ'ব বাইদেউ, পিন্ধোতে মই ভালেই দেখিছোঁ বাইদেউ, গৰম কাপোৰ এবাৰ কিনা হোৱাই নাই নহয়, ধুনডালিম বুলি মই তাকেই কৈ থৈ আহিলোঁ, এতিয়া বেপাৰী যদি আহে মাতি দিবলৈ কৈছোঁ, মোক কিবা কিবি জেকেট চেকেট সেইবোৰ যদি পচন্দ লাগে দুই এটা ল'ম বুলি। ডালিমগুটিও জেকেট কিনিব লাগিছিলে, ডালিমগুটি দেউতাকো জেকেট লাগিছিলে বুলি ক'লে, ভালেই হ'ব দে, যদি বেপাৰীটো আহে ময়ো ল'ম। বাইদেউ সেইকাৰণে দুনো এটা কৈয়ে থৈ দিছোঁ, সিহঁত আছেই নহয়, আহিলে গম পামেই, মাতি দিব। এই গছ আৰু এডাল হ'লে ভাল লাগিলে হয় মিহিদা, আৰু এডাল লৈ আহক নেকি, এডাল গছ কিবা খান্দি খান্দিহে লাগিছে। সেইটো হয় বাৰু মিহিদা, মই আকৌ ভাবিছিলোঁ এডাল গছ খালী খালী লাগি আছে, আৰু এডাল দিলে ভাল লাগিলে হয় বুলি, হ'ব দিয়ক থওক আৰু, এডালেই হ'ব আৰু, দোকানহে দেখাত ভাল লগাৰ কাৰণেহে সজাইছোঁ। সন্ধিয়া ওপৰবোৰ অফ কৰি দিয়ক নেকি, এনেহে জ্বলি আছে, সন্ধিয়া চব একেলগে লাইট জ্বলাই দিলেই হ'ল আৰু, ভাল লাগিব। মিহিদা মই বেংকৰ পৰা আহোঁ নেকি, আপুনি বহক অকণমান। তুমি অথনি বেংকলৈ যোৱা নাছিলা জানো,
নেটে সব শেষ কৰি দিলে মিহিদা। লাইনত ৰখি আছো ৰখি আছো ৰখি আছো, আমনিলে গুচি আহিলো, নেট নাই বোলে। কিমান সময়নো ৰখিম? ও মিহিদা, কাষ্টমাৰ আহিলে চানচিল্ক শ্বেম্পু বিক্ৰী নকৰিব আকৌ দেই, পুলিচে ধৰি নিব। কিন্তু পুৰা ভাইৰেল হৈ আছে, চানচিল্ক শ্বেম্পুৱে বোলে বিয়া ভগাইছে। মানুহৰ মতো দেখা নাই দেখোন আজি, মোৰ বিক্ৰী নহ'ব যেন লাগিছে। চব অনলাইন শ্বপিং কৰি কৰি মানুহবোৰে মোৰ পৰা বস্তু নোলোৱা হ'ল। আগতে মই আহিলেই গোটেই মানুহবোৰ জাক পাতি একদম ডৌম হৈ যায়, আজি আকৌ এটা মানুহো নাই। চব এইবোৰৰ কাৰণে হৈছে অনলাইন কিনি কিনি। আহক আহক আহক, গৰম কাপোৰ গৰম কাপোৰ বাইদেউ, গৰম কাপোৰ গৰম কাপোৰ ল'ব নেকি? গৰম কাপোৰ গৰম কাপোৰ এই বাইদেউজনীয়ে ল'ব চাগে, আগতে বহুত লৈছিলে নহয়। আহক আহক বাইদেউ, গৰম কাপোৰ গৰম কাপোৰ বাইদেউ, গৰম কাপোৰ আনিছোঁ, একদম গৰম গৰম হৈ আছে, পিন্ধিলে গৰম গৰম হৈ থাকিব, গা ধুতে পিন্ধিব পাৰিব, গৰম গৰম হৈ থাকিব, বাইদেউ আহক আহক। ঐ গৰম কাপোৰ আনকো, ৰ'ব নাযাব, মা আহি আছে, মায়ে ৰখিব কৈছে। ঐ ভাইটি নাযা নাযা, ৰখিছোঁ ৰখিছোঁ। ঐ আংকুল, মোৰ কাৰণে জেকেট আছে নেকি, দেখাওকচোন। অঁ আংকুল, মোৰ কাৰণে আছে যদিও দেখাওকচোন। এয়া ভণ্টি, চোৱা চোৱা, তোমাৰ জোখৰো আছে, ভাইটিৰ জোখৰো আছে, চোৱা পচন্দ কৰি লোৱা কোনটো ভাল লাগিছে তোমালোকৰ। অঁ আংকুল, মোৰ এইবোৰ ভাল লগা নাই, টুপি থকা জেকেট দেখাওকচোন। এইটো টুপি থকা জেকেট লোৱা ভাইটি, আৰু এইটো ভণ্টিৰ কাৰণে জেকেট টুপি থকা লোৱা, পচন্দ হৈছেনে চাই লোৱা। অঁ আংকুল, এইটো ভাল লাগিছে মোৰ। হ'ব দে, আনিছোঁ আনিছোঁ, দহখন কথা যোৰা লগাই দিলে যেনেকুৱা দাঁত হ'ব সেনেকুৱা দাঁত জেকেট আনিছোঁ, চাই লওকচোন আপুনি। আমি জেকেট ল'ম নেকি? ডালিমগুটি বায়েও চাইছে, ময়ো চাইছোঁ, বহুত ভাল লাগিছে, ল'ম নি এইটো দা? হ'ব দে, লৈ লওক লৈ লওক, ভাইটি আৰু ভণ্টিৰ কাৰণে লৈ লওক, বহুত ভাল জেকেট আছে, টুপি থকা জেকেট আছে, বহুত ভাল গৰম গৰম জেকেট। তেনেহলে আমি ল'বই নোৱাৰিম দেখোন। ও দাদা, দাম কমাই দিয়ক আকৌ অকণমান, আমি আৰু ল'ম নহয় জেকেট। ও মা, সৰু মা, মই এইটো জেকেটেই ল'ম, মোৰ বহুত ভাল লাগিছে। লৈ লওক লৈ লওক বাইদেউ, বহুত ভাল আছে জেকেট, গৰম গৰম জেকেট, ভাইটি আৰু ভণ্টিৰ কাৰণে ভাল হ'ব, মই ডিছকাউণ্ট কৰি লগাইছোঁ বাইদেউ, পূৰা পূৰি নশ ল'ম। অঁ আংকুল, আমাৰ পাপাৰ কাৰণে দেখাওকচোন ভাল জেকেট। হে বঢ়িয়া বঢ়িয়া জেকেট আছে, ৰ'ব দেখাওঁ বাইদেউ, ৰ'বা ৰ'বা ভাইটি দেখাম, দেখিলেই পচন্দ হৈ যোৱা জেকেট দেখাম, ৰ'বা। এইটো চাওক বাইদেউ, বঢ়িয়া আছে, ডেনিম পুৰা অৰিজিনেল ডেনিম জেকেট বাইদেউ, একদম বঢ়িয়া। এইটো পিন্ধিলে যে একো ঠাণ্ডা নকমে দেই, একো ভাল লগা নাই, বেলেগ এটা দেখাওকচোন দাদা। অঁ বেলেগ দেখাওকচোন ভাল চাই জেকেট, এইটো পিন্ধিলে ক'ত ঠাণ্ডা কমিব আৰু। এই বাইদেউ কোনো কথা নাই, বেলেগ লওক আৰু, এইটো লওক চাওক, এইটো বঢ়িয়া আছে, কালাৰ একদম ব্লু, বঢ়িয়া লাগিব পিন্ধিলে বাইদেউ, এইটো কিন্তু মালো হেভি আছে, বঢ়িয়া একদম ঠাণ্ডাৰ কাৰণে, এইটো লওক বাইদেউ। ও বাইদেউ লৈ লওঁ ন, বিশালৰ কাৰণে, বিশালৰ ওপৰত ভালেই লাগিব, সি বগা চগা নহয়, মোৰ কিন্তু ভালেই লাগিছে জেকেটটো। অঁ লিলি, এইটো জেকেটহে ভাল লাগিছে, পুৰা গৰম হ'ব ভিতৰতো, এইটো লোৱাই ভাল হ'ব বিশালৰ কাৰণে, তাৰ ওপৰত ভালো লাগিব। অঁ দাদা, এইটোৱে ল'ম, আপুনি চাইড কৰি থাকচোন, আৰু এটা জেকেট দেখাওক। অঁ এইটো জেকেট বহুত ভাল লাগিব পাপাক, বহুত ধুনীয়া লাগিব, মোৰ ফেভৰেট কালাৰ হয় এইটো।
হ'ব বাৰু বাইদেউ, মই এইটো চাইড কৰি থৈ দিছোঁ বাৰু, আৰু এটা দেখাই আছোঁ ৰ'ব, বঢ়িয়া জেকেট আছে আৰু। অ বাইদেউ এইটো চাওক, এইটো বঢ়িয়া আছে, পুৰা শকত আছে, নোম আছে ভিতৰত, বহুত আৰাম পাব পিন্ধি, গৰম গৰম পুৰা। এই কালাৰটো ইমান ভাল লাগা নাই, বেলেগ এটা দেখাওকচোন এনেকুৱা ভাল চাই। অঁ বেলেগ এটা দেখাওকচোন ভিতৰত এনেকুৱা নোম চাই থকা, এইটো কালাৰ ইমান বেছি ভাল লাগা নাই। এই কোনো কথা নাই বাইদেউ, আপোনালোকৰ যোনটো পচন্দ হয় সেইটোৱে ল'ব। অ বাইদেউ এইটো ওলাই দিছোঁ চাওক, এইটো কিন্তু বঢ়িয়া আছে, হেভি আছে পুৰা। অঁ এইটো কিন্তু ভাল লাগিছে বাইদেউ, এইটো ল'ব পাৰি আকৌ। অঁ এইটো কালাৰটো ভালেই লাগিছে, এইটো ভিতৰতো নোম আছে ন, গৰম হ'ব নহয়, ভাল ন বস্তুটো। অ বাইদেউ গেৰাণ্টি আছে, পিন্ধি গা ধুলেও বেয়া নহয়, এইটো বঢ়িয়া মাল, পুৰা বঢ়িয়া গৰম হ'ব। হ'ব এইটো চাইড কৰি থাকচোন, আৰু আমাৰ দুজনীৰ কাৰণে ভাল জেকেট দেখাওক, ডাঙৰ আছে। বাইদেউ চাওক লেডিজৰ উইণ্টাৰ কালেকশ্যন বঢ়িয়া আহিছে, বঢ়িয়া গৰম হ'ব।